ভয়ঙ্কৰ হেলিকপ্টাৰ দুৰ্ঘটনাৰ পৰা কথমপি ৰক্ষা মুখ্যমন্ত্ৰীৰ। হেলিকপ্টাৰে নিয়ন্ত্ৰণ হেৰুৱাইছিল অৰুণাচলৰ আকাশত। কেইবাটাও পাক খোৱাৰ অন্তত লীলাবাৰীত কথমপি অৱতৰণ। এক ভয়ঙ্কৰ হেলিকপ্টাৰ দুৰ্ঘটনাৰ পৰা কথমপি ৰক্ষা পৰিল মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল। কেইবাটাও চৰকাৰী কাৰ্যসূচীৰে লখিমপুৰলৈ যোৱাৰ পথত অৰুণাচলৰ আকাশত নিয়ন্ত্ৰণ হেৰাই গৈছিল মুখ্যমন্ত্ৰী যোৱা পৱন হংস হেলিকপ্টাৰখনৰ। মুখ্যমন্ত্ৰীৰ সৈতে আছিল মিডিয়া উপদেষ্টা হৃষিকেশ গোস্বামী, মুখ্যমন্ত্ৰীৰ নিৰাপত্তা শাখাৰ SP মিণ্টু ঠাকুৰীয়া, ব্যক্তিগত সহায়ক তুহিন হাজৰিকা আৰু হেলিকপ্টাৰখনৰ দুজন পাইলট। প্ৰতিকূল বতৰৰ বাবে পুৱাই বাধাগ্ৰস্ত হৈছিল মুখ্যমন্ত্ৰীৰ ভ্ৰমণসূচী। নিৰ্ধাৰিত সময়ৰ পৰিৱৰ্তে কেইবাঘণ্টাও পলমকৈ বৰঝাৰৰ পৰা হেলিকপ্টাৰ উৰা মাৰিছিল দুপৰীয়া 12:30 বজাত। প্ৰচণ্ড বৰষুণৰ মাজত লখিমপুৰ পাবলৈ কেইমুহূৰ্তমান থাকোঁতে অসম অৰুণাচল সীমান্তৰ আকাশত হঠাৎ হেলিকপ্টাৰখন সোমাই পৰিছিল কলীয়া ডাৱৰৰ মাজত। সেই কলীয়া ডাৱৰৰ মাজৰ পৰা হেলিকপ্টাৰখন ওলাই নহাত সন্মুখত পাহাৰ থকাৰ বাবে পাইলটে দুৰ্ঘটনাৰ আশংকাত হেলিকপ্টাৰখন লৈ যায় প্ৰায় 3500 উচ্চতালৈ। কিন্তু তাতো একো নমনা হৈ পৰাত কিং কৰ্তব্য বিমূৰ হৈ পৰে পাইলট দ্বয়। সেই মুহূৰ্ততে কিছু সময়ৰ বাবে লীলাবাৰী বিমানবন্দৰৰ সৈতে যোগাযোগ বিচ্ছিন্ন হৈ পৰে। তেতিয়া পাইলটে হেলিকপ্টাৰখন তললৈ নমাই আনিবলৈ চেষ্টা চলাওঁতেই সম্পূৰ্ণৰূপে নিয়ন্ত্ৰণ হেৰাই গৈছিল আৰু পাক খাই খাই হেলিকপ্টাৰখন নামি আহিছিল তললৈ। এক ভয়ংকৰ দুৰ্ঘটনাৰ প্ৰাক মুহূৰ্তত পাইলট দ্বয়ে কোনোমতে হেলিকপ্টাৰখন নিয়ন্ত্ৰণলৈ আনে আৰু জৰুৰীভাৱে অৱতৰণ কৰোৱা হয় লীলাবাৰী বিমানবন্দৰত। হঠাৎ বেয়া বতৰৰ কাৰণে হেলিকপ্টাৰখন ডাৱৰৰ মাজত সোমাই যায়, CB ক্লাউড বুলি কয়। আৰু তাৰপিছত আমি বহুত সময় ধৰি পেলাই আমি দিগবিজয় হেৰুৱাই যোৱাৰ নিচিনা হেলিকপ্টাৰখন। ইতিমধ্যে যিটো উচ্চতা তাতকৈ বহুত বেছি উচ্চতালৈ পাইলটে এইখন লৈ যাবলগীয়া হৈছিল। প্ৰায় 3বাৰ হেলিকপ্টাৰখন 3 খোৱাৰ পিছত তেওঁলোকে শেষতে লেণ্ডিং কৰিব পৰা নাছিল। কিন্তু ৰাইজৰ আশীৰ্বাদত, অসমৰ ৰাইজৰ আশীৰ্বাদত আৰু পাইলটৰ দক্ষতাৰ কাৰণে আৰু প্ৰত্যুৎপন্নতা মতিৰ কাৰণে লীলাবাৰী বিমানবন্দৰত তেওঁলোকে সুকলমে হেলিকপ্টাৰখন অৱতৰণ। একমাত্ৰ পাইলটৰ বিচক্ষণতাৰ বাবে এক ভয়ংকৰ দুৰ্ঘটনাৰ পৰা কথমপি ৰক্ষা পৰে মুখ্যমন্ত্ৰীসহ 6জনকৈ লোক। লীলাবাৰীত নামিয়েই তেওঁ প্ৰথমতে লখিমপুৰ সদৰ থানাৰ নৱনিৰ্মিত ভৱন মুকলি কৰি নাৰায়ণপুৰত মাধৱদেৱ বঁটা প্ৰদান কৰাৰ কথা আছিল। তাৰ পিছত মুখ্যমন্ত্ৰীয়ে মুকলি কৰাৰ কথা আছিল বড়োচা কাপ ফুটবল প্ৰতিযোগিতা। কিন্তু বতৰৰ বিধি পথালিৰ বাবে কেইবাটাও কাৰ্যসূচী আগতীয়াকৈয়ে সাল সলনি কৰা হৈছিল। লীলাবাৰীৰ পৰা নাৰায়ণপুৰলৈ গৈ মুখ্যমন্ত্ৰীয়ে সন্ধিয়াহে মুকলি কৰে লখিমপুৰ সদৰ থানাৰ নৱনিৰ্মিত ভৱন। তাৰ পিছত তেওঁ গাড়ীৰে বগীবিল হৈ ডিব্ৰুগড়লৈ যায়। উল্লেখ্য যে ৰঙাপৰাত এক চৰকাৰী কাৰ্যসূচীত অংশ লৈ মুখ্যমন্ত্ৰী দেওবাৰে লখিমপুৰত উপস্থিত হোৱাৰ কথা আছিল। কিন্তু বতৰৰ বাবে দেওবাৰৰ কাৰ্যসূচী বাতিল কৰা হৈছিল। ব্যুৰো ৰিপৰ্ট DY365।